গুৱাহাটী মহানগৰীৰ হাতিগাঁও এটা বিশেষ কামত হাতিগাঁও থানাৰ সন্মুখত পুৱাৰ ভাগত ৰৈ আছিল। সেই সময়তেই পথৰ সিটোপাৰৰ পৰা এটা খুব চিনাকি কামৰূপীয়া লোকগীতৰ সুৰ ভাঙি জানিবলৈ মন গল গীতটো কোনে গাইছে। গৈ দেখিলোঁ এজন পঞ্চাশ ঊৰ্ধৰ ব্যক্তিয়ে এখন ঠেলাত পথৰ কাষৰ কিছুমান জাবৰ চাফ কৰি ঠেলাখনত উঠাইছে আৰু সমান্তৰালকৈ তেওঁ গাই গৈছে কামৰূপীয় লোকগীত। মানুহজনৰ সৈতে চিনাকি হ'বলৈ খুব মন গ'ল, চিনাকি হ'লো। দাদা আপোনাৰ নামটো? মোৰ নাম ৰাজাৰাম দাস। আপোনাৰ ঘৰ? ঘৰ মোৰ দৰদাৰা। এতিয়া ইয়াত গুৱাহাটীত কি কৰে? গুৱাহাটীত মই এই কাম কৰোঁ। আচ্ছা, কিমান দিনৰ পৰা কৰি আছে? মোৰ দাদা ধৰ মোটামুটি দহ বছৰৰ আগৈছে। গীত গাই ভাল পায় ৰাজাৰাম দাসে। বিগত দহ বছৰ ধৰি গুৱাহাটী মহানগৰীত জি এম চিৰ এখন ঠেলা চলাই জাবৰ চাফ কৰি জীৱিকা নিৰ্বাহ কৰি গৈছে ৰাজাৰাম দাসে। কিন্তু সমান্তৰালকৈ তেওঁ দুটাকৈ গীত গাই আমাক শুনালে কামৰূপীয় লোকগীত। খুনি যারে পখি রয়া যারে ও হ্যাপি রেনু পাশু পিনে মোর কুনি রে বাইয়ো। নিজৰ কামক লৈ নিজৰ জীৱনক লৈ কিন্তু সুখী ৰাজাৰাম দাস। বহু মানুহৰ বহু সম্পত্তি থাকে কিন্তু তাৰ পাছতো সুখ বিচাৰি হাহাকাৰ কৰি ফুৰে। কিন্তু এই ক্ষেত্ৰত কিছু পৃথক ৰাজাৰাম দাস। তেওঁৰ মুখত নাই যন্ত্ৰণাৰ চাপ, দুখৰ চাপ। জীৱনত যি পাইছে তাকে লৈ সুখী ৰাজাৰাম দাস। প্ৰতিদিনেই এইদৰে গীত গাই হাতীগাঁও এলেকাত জাবৰ চাফ কৰি ফুৰে ৰাজাৰাম দাসে। ধন্যবাদ দাদা। গুৱাহাটী মহানগৰীৰ হাতীগাঁও এটা বিশেষ কামত হাতীগাঁও থানাৰ সন্মুখত পুৱাৰ ভাগত ৰৈ আছিল। সেই সময়তেই পথৰ সিটোপাৰৰ পৰা এটা খুব চিনাকি কামৰূপীয়া লোকগীতৰ সুৰ ভাঙি জানিবলৈ মন গ'ল গীতটো কোনে গাইছে। গৈ দেখিলোঁ এজন পঞ্চাশ ঊৰ্ধৰ ব্যক্তিয়ে এখন ঠেলাত পথৰ কাষৰ কিছুমান জাবৰ চাফ কৰি ঠেলাখনত উঠাইছে আৰু সমান্তৰালকৈ তেওঁ গাই গৈছে কামৰূপীয় লোকগীত। মানুহজনৰ সৈতে চিনাকি হ'বলৈ খুব মন গ'ল, চিনাকি হ'লো। দাদা আপোনাৰ নামটো? মোৰ নাম ৰাজাৰাম দাস। আপোনাৰ ঘৰ? ঘৰ মোৰ দৰদাৰা। এতিয়া ইয়াত গুৱাহাটীত কি কৰে? গুৱাহাটীত মই এই কাম কৰোঁ। আচ্ছা, কিমান দিনৰ পৰা কৰি আছে? মোৰ দাদা ধৰ মোটামুটি দহ বছৰৰ আগৈছে। গীত গাই ভাল পায় ৰাজাৰাম দাসে। বিগত দহ বছৰ ধৰি গুৱাহাটী মহানগৰীত জি এম চিৰ এখন ঠেলা চলাই জাবৰ চাফ কৰি জীৱিকা নিৰ্বাহ কৰি গৈছে ৰাজাৰাম দাসে। কিন্তু সমান্তৰালকৈ তেওঁ দুটাকৈ গীত গাই আমাক শুনালে কামৰূপীয় লোকগীত। খুনি যারে পখি রয়া যারে ও হ্যাপি রেনু পাশু পিনে মোর কুনি রে বাইয়ো। নিজৰ কামক লৈ নিজৰ জীৱনক লৈ কিন্তু সুখী ৰাজাৰাম দাস। বহু মানুহৰ বহু সম্পত্তি থাকে কিন্তু তাৰ পাছতো সুখ বিচাৰি হাহাকাৰ কৰি ফুৰে। কিন্তু এই ক্ষেত্ৰত কিছু পৃথক ৰাজাৰাম দাস। তেওঁৰ মুখত নাই যন্ত্ৰণাৰ চাপ, দুখৰ চাপ। জীৱনত যি পাইছে তাকে লৈ সুখী
ৰাজাৰাম দাস প্ৰতিদিনেই এইদৰে গীত গাই হাতিগাঁও এলেকাত জাবৰ সাফ কৰি ফুৰে ৰাজাৰাম দাসে। ধন্যবাদ দাদা।